নমস্কার আজি 15 জুন অসমৰ লগতে ভাৰতৰ বিভিন্ন প্ৰান্তৰ পৰা ৰাতিপুৱাৰ কেবাটাও খবৰ আহি পৰিছে এই মুহূৰ্তত জনাই আছো এটা ব্ৰেকিং নিউজ কুৰবানীৰ বাবে কঠোৰ নিৰ্দেশনা জাৰি কৰিছে উত্তৰ প্ৰদেশৰ যোগী আদিত্যনাথৰ চৰকাৰে ঈদ উজ জোহাৰ পূৰ্বে যোগী আদিত্যনাথ চৰকাৰৰ কাৰা নিৰ্দেশ ৰাজপথত নামাজৰ বাবে বহিব নোৱাৰিব কোনো লোক উত্তৰ প্ৰদেশৰ মুখ্যমন্ত্ৰী যোগী আদিত্যনাথে জাননী জাৰি কৰি কৈছে ঈদ উজ জোহাৰ দিনা ৰাস্তাত বহি কোনোৱে নামাজ আদায় কৰিব নোৱাৰিব একে সময়তে কুৰবানীৰ ক্ষেত্ৰত যোগীয়ে নতুন নিৰ্দেশনা দিছে যাৰ ফলত বিশেষকৈ উত্তৰ প্ৰদেশৰ মুছলমান সমাজত এক হুলস্থুলৰ সৃষ্টি হৈছে উত্তৰ প্ৰদেশ চৰকাৰে জনাইছে যে ঈদ উজ জোহাৰ দিনা কোনো ব্যস্ত পথ অৱৰোধ কৰি নামাজ আগবঢ়াব নোৱাৰিব পূৰ্ব নিৰ্ধাৰিত স্থানত কুৰবানী দিব পাৰিব আৰু কুৰবানীৰ পাছত সেই ঠাই পৰিষ্কাৰ কৰিব লাগিব উল্লেখ্য যে এসময়ত বিজেপিৰ দুৰ্গ হিচাপে পৰিচিত উত্তৰ প্ৰদেশত চলিত বৰ্ষৰ লোকসভা নিৰ্বাচনৰ ফলাফলত বহু লোক আচৰিত হৈছিল কাৰণ এইবাৰ ৰাজ্যখনৰ পৰা সমাজবাদী পাৰ্টীয়ে বিজেপিতকৈ অধিক আসন লাভ কৰিছে ফলাফলত অখিলেশ যাদৱৰ দলে 37খন আসন আৰু বিজেপিয়ে মাত্ৰ 33খন আসন লাভ কৰিছে উত্তৰ প্ৰদেশত বিজেপিৰ দুৰ্বল ফলাফলৰ বাবে যোগীৰ উগ্ৰ হিন্দুত্বক বহুতে সমালোচনা কৰিছে বহুতৰ মতে ৰাজ্যখনত বেয়া ফলাফলৰ পাছত যোগী কঠোৰ স্থিতিৰ পৰা কিছু পিছুৱাই যাব কিন্তু উত্তৰ প্ৰদেশ চৰকাৰৰ ঈদ উজ জোহা সন্দৰ্ভত কঠোৰ নিৰ্দেশনা চৰ্চালৈ অহাৰ লগে লগে পৰ্যবেক্ষকসকলে কয় পুৰণা যোগী হৈয়েই আছে যোগী আদিত্যনাথ পৰৱৰ্তী খবৰ গুজৰাটত পুনৰ ঘৃণাৰ দোকান খুলিছে বিজেপিয়ে 461টা ফ্লেটৰ ভিতৰত এটা ফ্লেট এগৰাকী মুছলমান মহিলাক দিয়াক লৈ হুলস্থুলৰ সৃষ্টি হৈছে যোৱা কেইবছৰমানৰ পৰা বিজেপিয়ে ধৰ্মৰ মাজত জুই জ্বলাইছে দেশত গুজৰাটত বিশেষকৈ এই হিন্দু মুছলমানৰ নামত হিংসা বেছিকৈ বৃদ্ধি পাইছে এজন মুছলমান মহিলাক এটা ফ্লেট দিয়াৰ বাবে বহু আবাসী আহি প্ৰতিবাদত বহিছে গুজৰাট ৰাজ্যখনত কি হৈছে হিন্দু মুছলমানৰ নামত কিয় ইমান ঘৃণা বিয়পিছে আন এটা খবৰ ঝাৰখণ্ড মহাৰাষ্ট্ৰ জয়ৰ নতুন কৌশল নেকি বিজেপিৰ ধৰ্মবাদ এইবাৰ জাতিক লৈ ৰাজনীতি এইবাৰ ডিভাইড এণ্ড ৰুল চলাব জাতিৰ মাজত বিজেপিয়ে বিজেপিয়ে শাসনত আহিবৰ বাবে জিতি কৰিব পাৰে চৰকাৰ নমাই চৰকাৰ বনাব পাৰে ঝাৰখণ্ড মহাৰাষ্ট্ৰ জয়ৰ নতুন কৌশল এতিয়া বিজেপিয়ে ৰচনা কৰিছে ধৰ্মৰ কথা বাদ দি এতিয়া জাতিক লৈ ৰাজনীতি কৰা আৰম্ভ কৰিছে ব্ৰিটিছৰ দৰে ডিভাইড এণ্ড ৰুল চলাব জাতিৰ মাজত পৰৱৰ্তী খবৰ হিমন্ত বিশ্ব শৰ্মাৰ ৰাজ্যত কি হৈছে আৰক্ষীৰ নাটকীয় হত্যা নে সাধাৰণ মৃত্যু ঘটিল কয়দীৰ জামিন পালেও মৃত পুত্ৰকহে ঘূৰাই পালে পিতৃ মাতৃয়ে হুইল চেয়াৰত বহুৱাই ৰছীৰে টানি মৃতদেহ গতাই দিলে অসম আৰক্ষীয়ে মুখ্যমন্ত্ৰীৰ হাতত থকা গৃহ দপ্তৰত ন্যায়ৰ নামত ইয়াক কি চলিছে এতিয়া প্ৰশ্ন কৰিছে বহুতে আৰক্ষীৰ নাটকীয় হত্যা নে সাধাৰণ মৃত্যু ঘটিল কয়দীৰ জামিন পালে মৃত পুত্ৰকহে ঘূৰাই পাইছে পিতৃ মাতৃয়ে হুইল চেয়াৰত বহুৱাই ৰছীৰে টানি মৃতদেহ গতাই দিলে অসম আৰক্ষীয়ে পৰৱৰ্তী খবৰ অহংকাৰী হৈছে ৰামৰ নাম লোৱা বিজেপি অহংকাৰৰ বাবেই 240খন আসনত থমকি ৰৈছে বিজেপি এইবাৰ বিজেপিৰ বিৰুদ্ধে মুখৰ প্ৰবীণ আৰ এছ এছ নেতা ইন্দ্ৰেশ কুমাৰ নিৰ্বাচনৰ ফলাফল প্ৰকাশৰ পিছত স্পষ্ট বিজেপি আৰ এছ এছৰ সংঘাত পৰৱৰ্তী খবৰ নীতিশ কুমাৰ আৰু চন্দ্ৰবাবু নাইডু এন ডি এৰ পৰা আঁতৰিব নেকি নীতিশ কুমাৰৰ নিৰৱতাক লৈ ৰহস্য নীতিশৰ কি কি দাবী নামানিলে বিজেপিয়ে বিহাৰৰ নিৰ্বাচনক লৈ বিজেপিৰ অংকত হতা নীতিশ নীতিশৰ ভূমিকাক লৈ কিয় শংকিত বিজেপি কাৰণ নীতিশে সলাব পাৰে এন ডি এ যিকোনো মুহূৰ্ততে নিজৰ স্বাৰ্থৰ লাভৰ বাবে নীতিশ কুমাৰে বাৰম্বাৰ সলাইছে দল কিন্তু বিজেপিৰ পৰা যে আঁতৰি নাযাব তাৰ কোনো প্ৰমাণ নাই কাৰণ আয়াৰাম গয়াৰামৰ দৰে দল বাৰে বাৰে সলনি কৰি নিজৰ ক্ষমতা অটুট ৰাখিব বিচাৰে নীতিশ কুমাৰে পৰৱৰ্তী খবৰ বিজেপি দলৰ বিৰুদ্ধেই অভিযোগ দিয়াৰ বাবে এইবাৰ দলৰ পৰা অব্যাহতি দিয়া হৈছে দলীয় অনুশাসন ভংগৰ অভিযোগ
জাতীয় জনতা যুব মৰচা অসম প্ৰদেশৰ ৰাজ্যিক কাৰ্য নিৰ্বাহক সদস্য ৰাকেশ দাসৰ বিৰুদ্ধে দলৰ সদস্য দায়িত্বৰ পৰা তাৎক্ষণিক অব্যাহতি দিয়া হৈছে। দৈনন্দিন বিভিন্ন সামগ্ৰীৰ দাম বৃদ্ধি পাইছে, বিশেষকৈ তুল কৰ বৃদ্ধি পোৱাৰ বাবে অভিযোগ দিয়াৰ পাছতেই সামাজিক মাধ্যমযোগে তেওঁ কৈছিল যে মোক দলৰ পৰা বাহিৰ কৰি দিয়ক লাগিলে। তথাপিও বৰ্তমান সময়ত তুল কৰৰ পৰা আদি কৰি দৈনন্দিন ব্যৱহৃত সামগ্ৰীৰ দাম যেনেধৰণে বাঢ়িছে, এজন সাধাৰণ মানুহ কেনেকৈ চলিব বুলি প্ৰশ্ন কৰাৰ বাবেই এবাৰ নিজৰ দলৰ পৰাই বাহিৰ হ'ল এইজন জাতীয় জনতা যুৱ মৰ্চা বিজেপিৰ অসম প্ৰদেশৰ সভাপতি ৰাকেশ দাসক অব্যাহতি দিয়া হৈছে দায়িত্বৰ পৰা। পৰৱৰ্তী খবৰ, 2024 চনৰ লোকসভা নিৰ্বাচনৰ ফলাফল ঘোষণাৰ পাছতেই তৃতীয়বাৰলৈ দেশৰ প্ৰধানমন্ত্ৰী হিচাপে শপত গ্ৰহণ কৰিছে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে। বৰ্তমানৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী আৰু প্ৰাক্তন প্ৰধানমন্ত্ৰী জৱাহৰলাল নেহৰুৰ মাজত আৰম্ভ হৈছে এতিয়া নতুন ৰাজনীতি। বহু সংবাদ মাধ্যমে প্ৰচাৰ চলাইছে যে জৱাহৰলাল নেহৰুৰ জনপ্ৰিয়তাতকৈ বেছি হৈছে প্ৰধানমন্ত্ৰী মোদীৰ জনপ্ৰিয়তা। আজি আপোনালোকক ক'ম যে 1952 চনৰ পৰা 1962 চনত জৱাহৰলাল নেহৰুৰ জনপ্ৰিয়তা কিমান শতাংশ আছিল আৰু কিমান শতাংশ আসন লাভ কৰিছিল, আৰু প্ৰধানমন্ত্ৰী মোদী 2014 চনৰ পৰা 2024 চনলৈ কিমান আসন লাভ কৰিছে আৰু তেওঁৰ জনপ্ৰিয়তাৰ শতাংশ কিমান, আজি বিতংভাৱে আপোনালোকক জনাই আছো। মোদীয়ে কেতিয়াও নেহৰুৰ সৈতে মিল ৰাখিব নোৱাৰিব, না আসনত, না ভোটত, না জনপ্ৰিয়তাত, না সন্মানত। মোদী পণ্ডিত নেহৰুৰ লগত কেতিয়াও তুলনা হ'বই নোৱাৰে। এই মুহূৰ্তত স্ক্ৰীনত আপোনালোকক দেখুৱাইছো জৱাহৰলাল নেহৰুৱে 1952 চনত তেওঁৰ জনপ্ৰিয়তা আছিল 45%, আৰু 2014 চনত জনপ্ৰিয়তা আছিল 31%। আকাশ পাতাল পাৰ্থক্য জৱাহৰলাল নেহৰুৰ লগত প্ৰধানমন্ত্ৰী মোদীৰ। জৱাহৰলাল নেহৰু দ্বিতীয়বাৰৰ বাবে 1957 চনত চৰকাৰ গঠন কৰিছিল আৰু তেওঁৰ জনপ্ৰিয়তা আছিল 1957 চনত 48%। আৰু দ্বিতীয়বাৰৰ বাবে প্ৰধানমন্ত্ৰী মোদীয়ে 2019 চনত চৰকাৰ গঠন কৰিছিল আৰু 2019 চনত জনপ্ৰিয়তাৰ হাৰ আছিল 38%। তৃতীয়বাৰলৈ 1962 চনত প্ৰধানমন্ত্ৰী হিচাপে শপত গ্ৰহণ কৰিছিল জৱাহৰলাল নেহৰু আৰু তেওঁৰ জনপ্ৰিয়তা আছিল 45%। আৰু তৃতীয়বাৰৰ বাবে 2024 চনত প্ৰধানমন্ত্ৰী হিচাপে শপত গ্ৰহণ কৰিছে প্ৰধানমন্ত্ৰী মোদী আৰু তেওঁৰ জনপ্ৰিয়তা হৈছে 36%। আপোনালোকে এই গ্ৰাফিক্সৰ পৰা 1962ৰ পৰা 1952 চনৰ পৰা 1962 আৰু 2014ৰ পৰা 2024ত কোন নেতাৰ জনপ্ৰিয়তা কিমান আৰু কোন নেতাই কিমানখিনি আসন লাভ কৰিছিল সেয়াও জনা। এই মুহূৰ্তত আপোনালোকক স্ক্ৰীণত দেখুৱাইছোঁ 543 আসনৰ ভিতৰত 1952 চনত প্ৰথমবাৰ যেতিয়া চৰকাৰ গঠন কৰিছিল স্বাধীনতাৰ পাছত জৱাহৰলাল নেহৰুৱে লাভ কৰিছিল 364 আসন, আৰু 2014 চনত প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে লাভ কৰিছিল 282 আসন। দ্বিতীয়বাৰ যেতিয়া চৰকাৰ গঠন কৰিছিল জৱাহৰলাল নেহৰুৱে তেতিয়া লাভ কৰিছিল 371 আসন, আৰু 2019 চনত দ্বিতীয়বাৰ যেতিয়া প্ৰধানমন্ত্ৰী হিচাপে শপত গ্ৰহণ কৰিছিল নৰেন্দ্ৰ মোদীয়ে তেতিয়া লাভ কৰিছিল 303 আসন। তৃতীয়বাৰলৈ যেতিয়া চৰকাৰ গঠন কৰিছিল জৱাহৰলাল নেহৰুৱে তেতিয়া লাভ কৰিছিল 361 আসন 543 আসনৰ ভিতৰত। আৰু তৃতীয়বাৰৰ বাবে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে 2024 চনত প্ৰধানমন্ত্ৰী হিচাপে শপত গ্ৰহণ কৰাৰ আগত তেওঁ 2024 চনৰ লোকসভা নিৰ্বাচনত লাভ কৰিছে 240 আসন। ক'ত 361, ক'ত 240, কাৰ জনপ্ৰিয়তা কিমান আছিল ইয়াৰ পৰাই আপোনালোকে বুজি পাইছে। গতিকে প্ৰধানমন্ত্ৰী জৱাহৰলাল প্ৰাক্তন প্ৰধানমন্ত্ৰী জৱাহৰলাল নেহৰুৰ লগত কেতিয়াও প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ তুলনা হ'বই নোৱাৰে।